মহা সোমবাৰলৈ সাজু সকলো। সাজু হৈছে প্ৰতিখন জিলা। সোমবাৰে প্ৰকাশ পাবলগীয়া এনআৰচিৰ সম্পূৰ্ণ খচৰাৰ বাবে সাজু হৈছে ৰাজ্যৰ প্ৰতিখন জিলাৰ প্ৰশাসন। বঙাইগাঁৱত তেওঁতা সেৱা কেন্দ্ৰত উপলব্ধ হ'ব এনআৰচিৰ খচৰা তালিকা। কটকটীয়া কৰা হৈছে জিলাখনৰ নিৰাপত্তা। ছ'চিয়েল মিডিয়াৰ ওপৰত তীক্ষ্ণ নজৰ ৰাখিছে আৰক্ষীয়ে। আমি ইতিমধ্যে অহাকালি সম্পূৰ্ণ খচৰা প্ৰকাশ কৰাৰ কাৰণে যাৱতীয় ব্যৱস্থা লৈছোঁ। আমাৰ এলআৰচিয়াৰসকল ইতিমধ্যে নিজৰ নিজৰ কেন্দ্ৰত ৰাওনা হৈছে আৰু আমি অহাকালি নিৰ্ধাৰিত সময়ত আমি সম্পূৰ্ণ খচৰা প্ৰকাশ কৰি দিম। সাজু হৈছে হোজাই জিলা প্ৰশাসনো। জিলাখনত নিয়োগ কৰা হৈছে অতিৰিক্ত 10টা কোম্পানী। ইয়াৰ ভিতৰত চিআৰপিএফৰ 2টা, আইটিবিপিৰ 3টা, এছএছবিৰ 3টা আৰু পাঞ্জাব পুলিচৰ 2টা কোম্পানী নিয়োগ কৰিছে জিলাখনত। এনআৰচি সংক্ৰান্তে ল' এণ্ড অৰ্ডাৰ মেইনটেইন কৰিবৰ কাৰণে অলৰেডি আমাক 7খন কোম্পানী আহি পাইছে। ট'টেল আমাক 10টা কোম্পানী দিছে। তো 10টা কোম্পানীৰ ভিতৰত 7টা অলৰেডি আমাৰ তাত আছেই আৰু আজি আহি পাব 1টা কোম্পানী আৰু কালি পৰহি 2টা কোম্পানী আহি পাব। আনফালে বৰপেটাত জাৰি কৰা হৈছে 144 ধাৰা। 144 ধাৰা জাৰি দৰং জিলাতো, 144 ধাৰা শোণিতপুৰ কৰিমগঞ্জত, 144 ধাৰা জাৰি ডিমা হাছাও গোলাঘাটতো, কৰিমগঞ্জৰ 86টা কেন্দ্ৰৰ 27টা সেৱা কেন্দ্ৰ স্পৰ্শকাতৰ, 6টা অতি স্পৰ্শকাতৰ। আইন শৃংখলা ৰাখিবৰ কাৰণে ইতিমধ্যে বহুকেইটা ইয়ালৈকে বাহিনীও আহিছে আৰু যোৱা ৰাতি আমাৰ এই সম্পৰ্ক আইন শৃংখলাৰ যি সভা আমি DLCC মিটিং বুলি কওঁ, আৰ্মি, CRPF, SSB এনেকৈ অন্যান্য ফৰ্চবিলাকৰ লগতো কালি আমাৰ ৰাতি সভা হৈছে আৰু তেওঁলোকৰ ডিটেইলমেণ্ট আমি বুজাই দিছোঁ। আনফালে ইয়াৰ মাজতে তেজপুৰত আমচুৰ চিন্তন বৈঠক। বিধায়ক শিলাদিত্যক গ্ৰেপ্তাৰৰ দাবী আমচু সভাপতিৰ। আমি DGPক এটা স্মাৰক পত্ৰ দিছিলোঁ শিলাদিত্যৰ বিৰুদ্ধে, FIR এটা দিছিলোঁ যে তেখেতৰ বিৰুদ্ধে আইনগত ব্যৱস্থা ল'ব লাগে। গতিকে শিলাদিত্যৰ দৰে যিসকল ব্যক্তিয়ে এই NRC খচৰা দ্বিতীয়খন ওলোৱাৰ আগৰ মুহূৰ্তত যিসকলে এনেকুৱা ধৰণৰ হিন্দু মুছলমানৰ মাজত বিভেদ সৃষ্টি কৰি এটা সংঘাত সৃষ্টি কৰিব বিচাৰে, সেই মুছলমানেই হওক হিন্দুৱেই হওক তেওঁলোকক কঠোৰ হাতেৰে দমন কৰিব লাগে। গোলকগঞ্জত NRCক লৈ সজাগতা সভা প্ৰশাসনৰ, কলিয়াবৰত NRCক লৈ বৃক্ষৰোপণ আৰক্ষীৰ, গোৱালপাৰাত আৰক্ষীৰ দল সংগঠনৰ এই বৈঠক। ঠিক একেদৰে NRCৰ সম্পূৰ্ণ খচৰা প্ৰকাশৰ পূৰ্বে কোকৰাঝাৰত BTC প্ৰধান হগ্ৰামা মহিলাৰী, প্ৰাক্তন ৰাজ্যসভাৰ সাংসদ ইউজি ব্ৰহ্ম, মন্ত্ৰী প্ৰমীলা ৰাণী ব্ৰহ্মৰ ৰাজ্যবাসীলৈ শান্তি শৃংখলা অটুট ৰখাৰ আহ্বান। NRCত কোনোবা মানুহ নাম নাথাকিলেও সেইটো লৈ কোনো সমস্যা বা প্ৰব্লেম হ'ব নালাগে বা ভুল বুজাবুজি হ'ব নালাগে। নলবাৰী, ডিব্ৰুগড়, মৰিগাঁৱত হেল্পলাইন নম্বৰ মুকলি প্ৰশাসনৰ। প্ৰতিখন জিলাতেই মুকলি কৰিছে হেল্পলাইন নম্বৰ। আৰক্ষীয়ে প্ৰতিখন জিলাতে স্থাপন কৰিছে অস্থায়ী নিয়ন্ত্ৰণ কক্ষ আৰু কেইটামান ঘণ্টা উদ্বিগ্নতা আৰু আশাৰে বাট চাইছে ৰাজ্যবাসীয়ে। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।